Namaskar, swagatam janaisu studio magitashri. Assam aru Arunachal Pradeshor ji hima homosya, he hima homosya homadhanor babe aji ekhon gurutwapurna mukhyamantri porjayor boithok onusthito hobo kichu somoy pisote. Orthat dinor 11 bajat koina dhorat ei boithokhon onusthito hobo. Boithokot milito hobo mukhyamantri Dr. Himanta Biswa Sarma aru suburiya rajya Arunachal Pradeshor mukhyamantri Pema Khandu. 11 bajar pora boithok ase. আমি পুনৰ দৰ্শকক জনাব বিচাৰিম এই বাতৰিত যে অসম আৰু অৰুণাচলে প্ৰায় 800 কিলোমিটাৰৰ এটা সীমা শ্বেয়াৰ কৰে আৰু এই যে দীঘলীয়া সীমা ইয়াত 122 খনকৈ এনেকুৱা গাঁও আছে য'ত সীমা সমস্যা আছে সীমা বিবাদ আছে হেহতিয়াকৈ গুগামুখত তেনে ঘটনা সংঘটিত হৈছিল পাভয় বনাঞ্চলৰ ঘটনা পাভয় সংৰক্ষিত বনাঞ্চলৰ কথাও যদি আমি কওঁ ঠায়ে ঠায়ে সংঘাতৰ সৃষ্টি হৈ আহিছে অসম অৰুণাচল প্ৰদেশৰ জি Hima Muria Onsol Bakir Majot, Duskriti Kariya Korobat Hubidhaloise, Korobat Rasta Ghat, Arunachal Pradesh Nirman Kora Poriprekhitot, Ahomor Rice Kichu Hongkito Hoise, Aru Ei Dhoroner Ghotonaburor Majot, Ba Ei Dhoroner Kothabotoraburor Majot, Ahomor Rice Bishekhoi Hima Muria Ji Hokol, Onsol Baki Ase, Bakinda Ase, Ahomiya Ase, Teoluk Jothesto Hongkito. আৰু অসম আৰু অৰুণাচল প্ৰদেশৰ এনে এটা দীঘলীয়া হিমা সমস্যা আজি দীৰ্ঘদিনৰ পৰা চলি আহিছে এই হিমা সমস্যা সমাধানৰ বাবে বিশেষ আজি মুখ্যমন্ত্ৰী পৰ্যায়ৰ এটা উদ্যোগ এটা বৈঠকৰ মাজেৰে এক উদ্যোগ লোৱা হৈছে আৰু এই বিষয়ে আমি অধিক জানিম এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ হৈতে পুনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো বিপুল বৰ্মন মুখ্যমন্ত্ৰী ইয়াৰ পূৰ্বে কৈছিল যে হিমা সমস্যা আছে দীৰ্ঘদিনীয়া সমস্যা 122 খন এনেকুৱা গাঁও আছে য'ত হিমা বিবাদ আছে আজিৰ এই বৈঠকখনে কিমান দূৰ কথাবতৰাখিনি আগবঢ়াব সমস্যাৰ দিশ জানে যে আমাৰ জিবৰ সুবুৰিয়া ৰাজ্য এটা সময়ত আমাৰ বৰখমে আছিল কিন্তু যেটা ভাগ ভাগ হৈ হৰু হৰু ৰাজ্যত পৰিণত হল জেনে ধৰক মিজোৰাম নাগালেন মণিপুৰ মেঘালয় অৰুণাচল এই প্ৰত্যেকখন ৰাজ্যৰ লগত বিশেষভাৱে মিজোৰামৰ লগত নাগালেনৰ লগত মেঘালয়ৰ লগত আৰু অৰুণাচলৰ লগত আমাৰ এটা দীৰ্ঘদিনীয়া এটা সীমা সমস্যা আছে আজি আপুনি যিখিনি ঠাইৰ কথা কৈছে আমি যদি কওঁ যে উত্তৰ পাৰৰ বিশেষকৈ ধৰক বিশ্বনাথ চাৰিআলি গহপুৰৰ পৰা আৰম্ভ হৈ লক্ষীমপুৰৰ পৰা ধেমাজি সেইফালে আপোনাৰ জোনাইলৈকে কাৰণ আমাৰ বৰ্ডাৰটো হ'ল অৰুণাচলৰ লগত তাত বিভিন্ন ঠাই আছে বিবাদমান ঠাই কেতিয়াবা আমাৰ ভূমি অৰুণাচলে তেওঁলোকৰ বুলি ডিমাণ্ড কৰে আৰু তেনেধৰণে বিভিন্ন ঠাইত আৰক্ষীৰ মাজত দুয়োখন ৰাজ্যৰ আৰক্ষীৰ মাজত মতানৈক্য হয় আৰু ইয়াৰ আগতে আমি দেখিছিলোঁ যে মেঘালয়ৰ ক্ষেত্ৰত আমি যদি বুকৰ পৰা আৰম্ভ কৰি কামৰূপ মেট্ৰ'ৰ পৰা আমি কাৰ্বি আংলঙৰ পশ্চিম কাৰ্বি আংলঙলৈকে এইখিনি মেঘালয়ৰ বিভিন্ন ঠাই বিবাদমান এৰিয়া আছিলে আৰু নাগালেণ্ডত সুখিদিনালৈকে যেতিয়া কংগ্ৰেছৰ বিধায়ক আছিল ৰূপজ্যোতি কুৰ্মীক মৰিয়নিৰ পৰা খেদি পঠিয়াইছিলে নাগালেণ্ডৰ আৰক্ষীয়ে গতিকে এই তিনিওখন ৰাজ্যৰ তাৰোপৰি লাইলাপুৰত যি ধৰণৰ ঘটনা হ'ল আপোনাৰ বা কচুৰতল আদি বিভিন্ন ঠাইত মিজোৰামে যি ধৰণে সদায় আক্ৰমণ কৰি থাকে অসমত 50জনকৈ লোক আহত হৈছিলে 5জন 6জনকৈ লোক নিহত হৈছিলে গতিকে এই চাৰিওখন ৰাজ্যৰ সীমা সমস্যা কেইদিনমান আগতে আপোনাৰ মেঘালয়ৰ লগত দ্বিপাক্ষিক আলোচনা হৈছিলে মুখ্যমন্ত্ৰী পৰ্যায়ৰ বৈঠক হৈছিলে বৰ্ডাৰ চাবলৈ গৈছিলে আপোনাৰ লাংপিলৈকে অসম আৰু মেঘালয়ৰ দুয়োগৰাকী মুখ্যমন্ত্ৰী তাৰপিছত অমিত শ্বাহৰ উপস্থিতিত দুয়োখন ৰাজ্য এটা চুক্তিত স্বাক্ষৰ কৰে এতিয়া সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত আগবাঢ়ি গৈ আছে তাৰপিছত এতিয়া দ্বিতীয়খন ৰাজ্য হিচাপে এতিয়া আজি চি এম লেভেল মিটিং বুলি তেওঁলোকে কৈছে আৰু মই এতিয়া বৰ্তমান কইনাধৰতে উপস্থিত আছোঁ 11 বজাত যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ উপস্থিতিত দুয়োখন ৰাজ্যৰ যি সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী আৰু লগতে বিষয়াসকল উপস্থিত থাকিব আমাৰ সীমান্ত উন্নয়ন দপ্তৰৰ মন্ত্ৰী দায়িত্বত আছে অতুল বৰাও কিছু সময় পিছত আহি উপস্থিত হ'ব গতিকে আশা কৰা হৈছে যে যি 122টা ঠাই আপুনি কৈছে বা বিভিন্ন ধৰণে বিভিন্ন সমস্যা আমাৰ সীমা সমস্যাই দেখা দি আহিছে গতিকে এই সমস্যাটো কেনেধৰণে সমাধান কৰিব পাৰি এখন এখনকৈ ৰাজ্য এনেধৰণে সমাধান কৰাৰ কাৰণে অসম ৰাজ্যৰ পৰাই চেষ্টা চলোৱা হৈছে কাৰণ অসমখনক সকলোৱে উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ গুৱাহাটী বুলি কয় বা এখন জ্যেষ্ঠ ভাতৃসদৃশ বা ভগ্নীসদৃশ ৰাজ্য বুলি সকলোৱে অভিহিত কৰি আহিছে অসমক গতিকে অসমে ইয়াতে নেতৃত্ব লৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু এটা ভাল কথা যে তেখেত নেডাৰো আহ্বায়ক গতিকে আজি কিছু সময় পিছত 11 বজাত পেমা খাণ্ডু আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দুয়োজনৰ উপস্থিতিৰে বৈঠকখন অনুষ্ঠিত হ'ব এই মুহূৰ্তলৈকে আমি অৰুণাচলৰ কেইবাজনো বিষয়াই আহি মোৰ পিছফালে থকা এই কইনাধৰাত আহি উপস্থিত হৈছে গতিকে আশা কৰা হৈছে যে যিধৰণে আপোনাৰ মেঘালয়ৰ লগত সীমা সমস্যা সমাধানৰ ক্ষেত্ৰত এখোজ দুখোজকৈ আমি আগবাঢ়ি গৈ আছোঁ ঠিক তেনেধৰণে অৰুণাচলৰ সীমা সমস্যা সমাধান হোৱাৰ পিছত নাগালেণ্ড আৰু ঠিক তেনেকৈ শেষত মিজোৰামৰ লগতো এই সীমা সমস্যা সমাধানৰ কাৰণে অসমে চেষ্টা চলাব ইতিমধ্যে বিভিন্ন ক্ষেত্ৰত জোৰামথাঙাৰ লগতো কথা বতৰা হৈ আছিলে যদিও আপোনাৰ চাউল সিজা নাই তথাপিও দুয়োখন ৰাজ্যই আকুৰগোজ হৈ আছে কিন্তু আশা কৰা হৈছে যে অতি সোনকালে অসমৰ চুবুৰীয়া ৰাজ্যসমূহৰ লগত সীমা সমস্যা সমাধান কৰিব পাৰিব মই পুনৰবাৰ কৈছোঁ যে কনৰাড চাংমা আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দুয়োজনে লাংপিলৈ গৈছিলে
আর বিবাদমান এরিয়া চাইছিলে তাত অতুল বৰা নিজে উপস্থিত আছিলে আর গয়াবাসীর কথা পাতিছিলে আমার অসমের রাইজে আপনার মেঘালয় মেঘালয় ভোট দিয়ে আর অসমতো ভোট দিয়ে তেনেদরে বিভিন্ন সমস্যা আছিলে এটা অরুণাচলতো আমি দেখিছিলো আপুনি যিখিনি ঠাই কথা কৈছে আজি গোগামুখৰ পৰা লক্ষীমপুৰৰ পৰা ধেমাজিৰ পৰা জোনাইৰ পৰা আপোনাৰ গহপুৰৰ পৰা বিশ্বনাথ চাৰিআলিলৈকে বিভিন্ন ঠাই আপোনাৰ অরুণাচলৰ বুলি আমাৰ ভূমি অরুণাচলে ডিমাণ্ড কৰে অরুণাচলৰ কিছু ভূমি আমাৰ মাটি ডিমাণ্ড কৰা কথাখিনি যেতিয়া আহে বিভিন্ন ঠাইত সীমামূৰীয়া অঞ্চলসমূহ আমি যদি মেঘালয়ৰ উদাহৰণ আপুনি দাঙি ধৰিছে ক'ৰবাত এনেকুৱা হয় যে চুবুৰীয়া ৰাজ্যখনে তেওঁলোকে ৰাস্তা ঘাট বনাই লিকাবালিৰ পৰা ৰাস্তা বনাবলৈ লৈছিল পি এম প্ৰধানমন্ত্ৰী গ্ৰাম স্বৰাজ যোজনাৰ অধীনত সম্ভৱতঃ সেয়া আছিল যে ৰাস্তা ঘাট বনাবলৈ যেতিয়া আৰম্ভ কৰে স্বাভাৱিকতে ৰাস্তা ঘাট যদি চুবুৰীয়া ৰাজ্যখনে বনাবলৈ আৰম্ভ কৰে তেতিয়া কথাবোৰ কিছু বেলেগ দিশলৈ আগবাঢ়িব আশংকিত স্বাভাৱিকতে যিখন ৰাজ্যত সেইবোৰ ৰাস্তা আহিব সেই ৰাজ্যৰ লোকসকল ইয়াত আমি ক'বলৈ গৈছোঁ অসমৰ কথা অসমৰ লোকসকল যথেষ্ট শংকিত হ'ব সীমামূৰী আৰু এনেকুৱা ঘটনাও ঘটিছে য'ত দুষ্কৃতিকাৰীয়ে পূৰ্ণ সুযোগ লৈছে নাগালেণ্ডৰ কথা যদি আমি কওঁ নাগালেণ্ডৰ তাত বন ধ্বংস কৰিছে দুষ্কৃতিকাৰীয়ে পিষ্টল লৈ আহে গুলি ফুটাই সৌ সেইদিনা দুদিন আগতো তেনেকুৱা এটা ঘটনা ঘটি গৈছে মুঠৰ ওপৰত এই সমস্যাবোৰ দীৰ্ঘদিনীয়া আৰু এনেকুৱা হৈছে যে মীমাংসা সম্পূৰ্ণৰূপে যেন ক'ৰবাত হওঁ হওঁ হয় কিন্তু মীমাংসা হৈ হ'বলৈ লওঁতেই যেন ৰৈ যায় এইবাৰ যি নতুনকৈ যি উদ্যোগ লোৱা হৈছে মেঘালয়ৰ পৰা আৰম্ভ কৰি মিজোৰামৰ ঘটনা যেন এক প্ৰকাৰে জোকাৰিণী তুলিলে তাৰ পিছৰখিনি যিখিনি আৰম্ভ হৈছে সেই গোটেইখিনিয়ে স্থায়ী সমাধানৰ ক্ষেত্ৰত এটা স্থায়ী সমাধানৰ ক্ষেত্ৰত কেনেকৈ দীপুৰ কিমান সময় লাগিব বুলি আপুনি ভাবে চাওক ইমান সহজেতো নহ'ব কাৰণ কিয় চাওক আপোনাক মই মিজোৰামৰ ক্ষেত্ৰত উদাহৰণ দিওঁ আজি লাইলাপুৰৰ পৰা যেনে ধৰক আপুনি আমাৰ কাটলিচেৰা সমষ্টিত সেইখিনি সময়ত গল্লাচেৰা আছে বা ঠিক তেনেধৰণে আপোনাৰ বহুখিনি ঠাইত আপোনাৰ কলচীবোৰৰ পৰা আহি সেই সীমান্ত অঞ্চলত এটা সমস্যা আছে গতিকে মিজোৰামে আচলতে তেওঁলোকৰ যিটো মুখ্যমন্ত্ৰী আপোনাৰ এম এন এফৰ মিজো নেশ্যনেল ফ্ৰণ্টৰ মুখ্যমন্ত্ৰী আঞ্চলিক দলৰ জোৰামথাঙা তেওঁলোকে আচলতে সহমত প্ৰকাশ কৰা নাই গতিকে এইবোৰ আচলতে মুখ্যমন্ত্ৰী লেভেলত বৈঠক হ'ব এখনৰ পিছত আনখক কেইদিনমান আগতে আমি দেখিছিলোঁ যে নতুন দিল্লীত অসমৰ মুখ্যমন্ত্ৰীয়ে আপোনাৰ মিজোৰামৰ মুখ্যমন্ত্ৰীৰ একেলগে ডিনাৰ কৰিছিলে বা একেলগে চাহমেলত ভাগ লৈছিলে গতিকে এনেধৰণে আচলতে সমস্যাবিলাক সমাধানৰ ক্ষেত্ৰত কথা বতৰাবিলাক আলোচনা হ'ব এখোজ দুখোজকৈ আগবাঢ়িব লাগিব কাৰণ চাওক আমি কেতিয়াও ভাবিব পৰা নাছিলোঁ যে দুখন ৰাজ্যৰ মুখ্যমন্ত্ৰী লাংপিলৈ যাব কাৰণ তেওঁলোক যেনেকৈ নহওক হেলিকপ্টাৰ লৈ হ'লেওতো আজি বিবাদমান এৰিয়াত গৈ উপস্থিত হৈছে লাংপি এনেকুৱা এটা দুৰ্গম ঠাই য'ত গাড়ী লৈ যাবও কাৰণে যথেষ্ট অসুবিধা এতিয়া শেহতীয়াভাৱে আজি যিখন প্ৰেমাকান্ত ডাঙৰীয়া গুৱাহাটীত উপস্থিত হ'ব গতিকে প্ৰেমাকান্ত ডাঙৰীয়া সভাখন অংশগ্ৰহণ কৰাৰ পিছতে তেখেতে আহি আমাৰ মিডিয়াত আমি তেখেতসকলৰ প্ৰতিক্ৰিয়া ল'ম চিফ মিনিষ্টাৰৰ দুয়োজন মুখ্যমন্ত্ৰীৰে কাৰণ এই যে অকল সীমা সমস্যা আৰু এই সমস্যাক কেন্দ্ৰ কৰি আচলতে বহু ধৰণৰ বিভিন্ন ধৰণৰ অনৈতিক কাৰ্যকলাপ বা বিভিন্ন ধৰণৰ সংঘাত আমি বিভিন্ন সময়ত দেখি আহিছোঁ গতিকে আজিৰ সভাখন এখন গুৰুত্বপূৰ্ণ সভা আৰু এই সভাখনৰ পিছত আমি আশা কৰিছোঁ যে এয়া প্ৰাৰম্ভিক পৰ্যায় আৰু ইয়াৰ পিছতে এই সমস্যাটো সমাধান কৰিব পৰা যাব গীতাশ্ৰী হয় বিপুল বৰ্মন ইয়াৰ পূৰ্বেও যেতিয়া এই গোগামুখৰ ঘটনাটোৱে হওক লখিমপুৰ ধেমাজিৰ যি এই উত্তৰ পাৰৰ যি সীমামূৰীয়া অঞ্চলবোৰ তাত যেতিয়া ঘটনা ঘটিছিল উপায়ুক্তসকলক মুখ্যমন্ত্ৰীয়ে নিজে তদাৰক কৰিবলৈ বা স্থানীয় ভিত্তিত বা উপায়ুক্ত লেভেলত কথাখিনি আগবঢ়াই ল'বলৈ বা মীমাংসা কৰিবলৈ কথা পাতিবলৈ মুখ্যমন্ত্ৰীয়ে কৈছিল কিন্তু তাৰ মাজতে এই যেতিয়া কইনা ধৰাত যেতিয়া মুখ্যমন্ত্ৰী পৰ্যায়ৰ এখন বৈঠক বা আলোচনা চক্ৰ হ'ব আলোচনা হ'ব সেয়া নিশ্চয়কৈ এক তাৎপৰ্যপূৰ্ণ বা এটা গুৰুত্বপূৰ্ণ পদক্ষেপ এটা গুৰুত্বপূৰ্ণ খোজ বুলি ক'ব আমি পাৰোঁ নিশ্চয়কৈ কিন্তু আমি জনামতে 122খন এনেকুৱা গাঁও আছে য'ত এই বিবাদ আছে অৰ্থাৎ 122খন হ'লে নিশ্চয়কৈ এক উচ্চ পৰ্যায়ৰ তদন্ত কমিটি গঠন হোৱাৰো সম্ভাৱনা আছে যি কমিটিয়ে হয়তো এই সীমা বিবাদৰ সন্দৰ্ভত তেওঁলোকে হয়তো দুয়োটা ফালৰ মানুহৰ সৈতে কথা পাতিব তেনেকুৱা হয়তো এটা সম্ভাৱনা আছে হয় মই আপোনাক আৰম্ভণিতে কৈছিলোঁ যে এটা সময়ত আমি যেতিয়া বৰ অসম আছিলোঁ এই গোটেই ৰাজ্যবিলাক আজি আমি যদি কওঁ যে আপোনাৰ অৰুণাচল তেতিয়া আমাৰ নেফা আছিলে বা মিজোৰাম লুচাই আছিলে লুচাই জিলা গতিকে এই এটা সময়ত আমাৰ নগাপাহাৰ আছিলে নাগালেণ্ড মেঘালয়টো আমাৰে আছিলে শ্বিলং ৰাজধানী আছিলে গোটেইবোৰ আমাৰ আছিলে কিন্তু যেতিয়া ভাগ ভাগ হৈ হৈ ৰাজ্য হৈ গ'ল তেতিয়া এই সীমা সমস্যাবিলাক আচলতে তেওঁলোকে ডিমাৰ্কেশ্যন নকৰিলে বা ভাল ধৰণে চিল নকৰিলে আপোনাৰ সমস্যাটোৰ ক্ষেত্ৰত তাত আপোনাৰ ফেঞ্চিং যিধৰণে দিব লাগিছিল নিদিলে পিলাৰ বহুৱাব লাগিছিল এইবোৰ নকৰিলে গতিকে এই দীৰ্ঘদিনীয়া সমস্যা বিলাক আজি আমি 80 দশকত দেখিছিলোঁ 90 দশকত এইবোৰ আচলতে 70ৰ পৰা আৰম্ভ হৈছে যেতিয়াই ষ্টেটবিলাক নতুনকৈ ক্ৰিয়েশ্যন হৈছিলে তাৰপিছত আৰম্ভ হৈছে এতিয়া আপুনি যিবোৰ গাঁৱৰ কথা কৈছে ইয়াত উপায়ুক্ত লেভেলতো বিভিন্ন ক্ষেত্ৰত বিষয়াসকলে আমাৰ বিষয়াসকল অৰুণাচলৰ বিষয়াসকল বিভিন্ন ধৰণৰ সংঘাতত তেওঁলোকে বাকযুদ্ধত লিপ্ত হয় গতিকে আজি কেইদিনমান আগত যেনেকৈ ধৰক আমাৰ শিৱসাগৰৰ ফালৰ পৰা আপোনাৰ নাগালেণ্ডৰ লগত যেনেধৰণক যোৰহাটত আপোনাৰ মৰিয়নীৰ ফালে এনেধৰণে বহুত সমস্যা হৈ আছিলে গতিকে এখনৰ পিছত এখন ৰাজ্য এনেধৰণে আলোচনা আজি ইয়াত আমি দেখিছোঁ আলোচনাৰ মাজেৰে এটা সমস্যাৰ এটা সমাধান ওলাব বুলি আমি নিশ্চয়কৈ আশা কৰিব পাৰোঁ যিহেতু আজি মুখ্যমন্ত্ৰী
মন্ত্রী পর্যায়ে বৈঠক হবো আমি এই মুহূর্তে আমি বিদায় লব লাগিব আপোনাৰ পৰা বিপুল বৰ্মন আমি ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক পৰৱৰ্তী সময়ছোৱা যেতিয়া 11 বজাৰ পৰা বৈঠক আছে এই বৈঠকৰ আমি কি কি হল বৈঠকৰ কি ধৰণৰ আলোচনা হল আমি গুটেখিনি কথা আমি দৰ্শক জনাই যাম এই মুহূর্তে আপোনাৰ পৰা বিদায় লৈছো বিপুল বৰ্মন নমস্কাৰতম আপুনি চাই আছে দ্য মর্নিং শো গোলকগঞ্জৰ জিনকাটাত গুলি চালনার ঘটনা ঘটিল অসিনাক্ত দুর্বৃত্তর গুলিত আহত হৈছে এজন প্রাক্তন আলফা নেতা আহত প্রাক্তন আলফা নেতাজনের নাম সুভাষ বর্মন আর দুর্বৃত্তর গুলিত হাতত গুলি লাগিছে আহত হৈছে সুভাষ বর্মন বর্তমান চিকিৎসাধীন আর ঘটনাস্থলী হালাকুর আরক্ষী উপস্থিত হয়ে আরম্ভ করেছে তদন্ত আহত সুভাষ বর্মনের ঘর হয়েছে অসমবঙ্গ সীমান্তর খেরবাড়ীত গুলি চালনার পিছতে সুভাষ বর্মনের বাইক লৈ উঠা হয় দুর্বৃত্ত অবশ্যই কিয় এই ঘটনা ঘটিছিল বা কেনেকৈ এই ঘটনা ঘটিবলে পালে কিয় টার্গেট করে লওয়া হল এই গোটেইবোর কথা এতিয়া আরক্ষী তদন্ত আরম্ভ করেছে গোটে ঘটনাটোর নাম সাঙুর খাই পড়েছে পোর্টেলর সাংবাদিকক নিউজ পোর্টেলর সাংবাদিকর নাম সাঙুর খাই পড়েছে গোটে ঘটনাটো গোলকগঞ্জের জিতকটাত গুলি চালনার ঘটনা অসিনাক্ত দুর্বৃত্তর গুলিত আহত হয়েছে এজন প্রাক্তন আলফা নেতা আর এই গোটেই ঘটনাটোর নাম সাঙুর খাই পড়েছে পোর্টেলর সাংবাদিকর এপ্রিলত দিল্লির সাম্প্রদায়িক সংঘর্ষের পিছতে এটা কঠোর হয়ে পড়েছে প্রশাসন জাহাঙ্গীরপুরীত হওয়া সংঘর্ষের পিছতে আজি অঞ্চলট বুলডোজার সাজু হয়েছে আজি অঞ্চলট চলিল উচ্ছেদ অভিযান জাহাঙ্গীরপুরী এলাকার সকল অবৈধ দখলত বুলডোজার চলালে দিল্লি পৌর নিগমে সমগ্র ঘটনার পিছতে অধিক কঠোর হয়ে পড়ল কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ যধরণে হনুমান জয়ন্তীর সময়সাত শোভাযাত্রার সময়সাত এক হিংসাত্মক হয়ে পড়েছিল গোটে পরিস্থিতি তার পিছরে পর চেপা উত্তেজনা অব্যাহত আছে আর আজি সকল অবৈধ নির্মাণ নির্মাণের উপর চলিল বুলডোজার পরিস্থিতি নিয়ন্ত্রণের ইতিমধ্যে দিল্লিত আরক্ষী আর অর্ধসামরিক বাহিনী বহুকেটা কোম্পানি নিয়োগ করা হয়েছে 400 পার্সনেল 400 সেনাবাহিনীর লোক নিয়োগ করা হয়েছে যাতে কোনো ধরনের অপ্রীতিকর পরিস্থিতির উদ্ভব নহয় আর এই মুহূর্তে আমি এয়া পোনপটীয়া সম্প্রচার আপনার দেখাইছো চাও যলৈকে চকু যায় গিজ গিজে আছে আরক্ষী নিরাপত্তারক্ষীরে আরক্ষীর লোক ভালে সংখ্যক তাত উপস্থিত আছে যিখিনি অবৈধ নির্মাণ কার্য তাত চলিছে বুলডোজার যিখিনি অবৈধভাবে নির্মাণ করা হয়েছিল যিখিনি অবৈধ কনস্ট্রাকশন দোকান পোহারের পর আদি করে যি আছে ভাঙি পেলা হয়েছে আর এই ধরনের জাহাঙ্গীরপুরী আমি এই মুহূর্তে পোনপটীয়া সম্প্রচার আপনার দেখাইছো দিল্লি যা কেটা দিন এই অঞ্চল জাহাঙ্গীরপুরীত যথেষ্ট এক উত্তেজনাপূর্ণ পরিস্থিতি আছিল হনুমান জয়ন্তীর সময়সাত 16 এপ্রিলত যধরনের একটা ঘটনা ঘটিল যধরনে তাত সংঘর্ষ হল তার পিছরে পর চেপা উত্তেজনা মার যাওয়া নাই পরিস্থিতি নিয়ন্ত্রণ করবর বাবে তাত আরক্ষী গিজ গিজাই আছিল আর আজি অধিক সংখ্যক আরক্ষী নিরাপত্তারক্ষী মোতায়েন করা হয়েছে যাতে যে কোনো পরিস্থিতির সঙ্গে মোকাবিলা করবা যায় এই মুহূর্তে পোনপটীয়া সম্প্রচারত আপনার দেখাইছো দিল্লির পরিবেশ দিল্লির পরিস্থিতি ইতিমধ্যে কেবাজন লোককো আটক করা হয়েছে সোধা পোছা অব্যাহত আছে বিশেষ টিমে সোধা পোছা করেছে বা বিশেষ ধরনের এই তদন্ত প্রক্রিয়া আরম্ভ হয়েছে ন্যাশনাল সিকিউরিটি অ্যাক্টর অধীনত বিভিন্নজনের বিরুদ্ধে চার্জ লগা হয়েছে কঠোর হয়ে পড়েছে কেন্দ্র সরকার আর এই মুহূর্তে আমি দেখাইছো দিল্লি প্রশাসনের এই বুলডোজার চলিছে অবৈধ সকল নির্মাণের উপর প্রতিক্রিয়া চারিফালের পর প্রতিক্রিয়া আছে বিশেষ এই বুলডোজার শব্দই উত্তর ভারতের শেহতীয়াক যথেষ্ট একটা চর্চিত শব্দ হয়ে পড়া পরিলক্ষিত হয়েছে জাহাঙ্গীরপুরীত এই ধরনের নির্মাণ করা হয়েছে অবৈধ সকলখিনি নির্মাণ কার্য জাহাঙ্গীরপুরীত সকলখিনি এই ধরনের অবৈধ নির্মাণ ভাঙি পেলা হয়েছে পোনপটীয়া সম্প্রচার এই মুহূর্তে দেখাইছো 16 এপ্রিলত দিল্লির সাম্প্রদায়িক সংঘর্ষের পিছতে কঠোর হয়ে পড়ল প্রশাসন জাহাঙ্গীরপুরীত হওয়া সংঘর্ষের পিছতে আজি অঞ্চলট এই ধরনের উচ্ছেদ অভিযান চলিছে জাহাঙ্গীরপুরী এলাকার সকল অবৈধ দখলত বুলডোজার চলালে দিল্লি পৌর নিগমে আর এই ধরনের সকল এক্সকেভেটর লগা সকলখিনি ভাঙি পেলা হয়েছে যত যত অবৈধ নির্মাণ আছিল এই নির্মাণ কার্যখিনি উঠাই পেলা হয়েছে ভাঙি পেলা হয়েছে তছনছ করা হয়েছে আর এই ধরনের পরিস্থিতি দেখা গেছে পরিস্থিতির সঙ্গে যদি এই ঘটনার মাজত কিছু পরিস্থিতির উদ্ভব ঘটে তেনেহলে তা নিয়ন্ত্রণ করবলে যথেষ্ট সংখ্যক আরক্ষী নিরাপত্তারক্ষী মোতায়েন হয়ে আছে অঞ্চলট আর এই মুহূর্তে সেই ঘটনার আপডেট জানাবলে বিচারিম বুলডোজার নখনক বুলডোজার আছে আর ভালে সংখ্যক আরক্ষী নিরাপত্তারক্ষী
তাত মুতায়ন করা হয়েছে এমসিডি টিম আছে আর সকলোয়ে এই যিসমূহ অবৈধভাবে নির্মাণ করা এই নির্মাণ কার্য সকলোখিনি ভাঙি পেলাইছে UP আৰু MP উত্তৰ প্ৰদেশ আৰু মধ্য প্ৰদেশত দেখা গৈছিল এনেকুৱা ধৰণৰ অবৈধ নিৰ্মাণ কাৰ্য ভাঙি পেলোৱাৰ দৃশ্য সমগ্ৰ দেশতে যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল আৰু এই মুহূৰ্তত আমি আপোনালোকক এই দৃশ্যখিনি দেখুৱাইছো উচ্ছেদ অভিযান বেদখল উচ্ছেদ চলোৱা হৈছে বেদখলত উচ্ছেদ অভিযান চলিছে এয়া হেডুখৰ ঠাই য'ত এই হনুমান জয়ন্তীৰ শোভাযাত্ৰাৰ সময়ছোৱাত বিক্ষিপ্ত ঘটনা ঘটিছিল শিল দলিয়া দলিৰ পৰা আৰম্ভ কৰি বহু কেইজন লোক আহত হৈছিল আৰক্ষী নিৰাপত্তাৰক্ষীৰো লোক আহত হৈছিল আৰু এই গোটেই ঘটনাৰ পিছতে যিধৰণে সমগ্ৰ দেশতে প্ৰতিক্ৰিয়া সৃষ্টি হ'ল সাম্প্ৰদায়িক সংঘৰ্ষ চলিছিল সাম্প্ৰদায়িক সংঘৰ্ষত এক ভয়ানক ভয় লগা পৰিৱেশ উদ্ভৱ হৈছিল আৰু পূৰ্বৰ দৰে যাতে ঘটনা নঘটে সাম্প্ৰদায়িক সংঘৰ্ষই যাতে আন এক ৰূপ নলয়গৈ তাৰ বাবে ইয়াত দেখা গৈছে যথেষ্ট সতর্ক হয়েছে আরক্ষী নিরাপত্তারক্ষীর লোক সকল জাহাঙ্গীরপুরের পর পুনপটিয়া সম্প্রচার আমি দেখাইছো এই মুহূর্তে কেবাটাও টিম আমার উপস্থিত আছে বিভিন্ন ঠাইর পর আপনার সেই বিভিন্ন অঞ্চল জাহাঙ্গীরপুরের বিভিন্ন ঠাইর পর আপনার পুনপটিয়া সম্প্রচার দেখাইছে ক্যামেরা আবদ্ধ করেছে এই দৃশ্যব আর এক প্রকার স্বাভাবিকতে এই বিষয়টি প্রতিক্রিয়ার সৃষ্টি হয়েছে আর বিভিন্নজন শঙ্কিত হয়েছে কারবার ঘর বুলডোজার চলিব নাকি এই ধরনের কথা বতরাব চলিছে নচলা নয় কিন্তু সকল ধরনের অবৈধ নির্মাণ কার্যর উপর চলিছে এয়া প্রশাসনের বুলডোজার আইন শৃঙ্খলা পরিস্থিতির যাতে উদ্ভব নহয় তার বাবে সকল সতর্কতা অবলম্বন করা হয়েছে সতর্ক দৃষ্টি রাখিছে আরক্ষী নিরাপত্তারক্ষীয়ে আর তাত আরক্ষী নিরাপত্তারক্ষী আর যি বিষয়ববী আছে প্রশাসনের তেওঁলোকেৰে গেজ গেজাই আছে গ্রাউন্ড জিরোর পর আমি আপনার দেখা গৈছো এই পুনপটিয়া সম্প্রচার আমার কেবাগৰাকীও সাংবাদিক তাত আছে উপস্থিত আমি কিছু সময় পিছতে সম্ভবতর সঙ্গে সংযুক্ত হবলে সক্ষম হম জাহাঙ্গীরপুরের দৃশ্য ইয়া প্রশাসনের উচ্ছেদ অভিযান চলছিল কেবল এয়াই নহয় বিভিন্ন ঠাইত আসলতে যি প্রতিক্রিয়ার সৃষ্টি হয়েছিল বিশেষকৈ জাহাঙ্গীরপুরী অঞ্চলত বিগত এই চারিটা দিনত 16 এপ্রিলের পর আরম্ভ করে যধরনের সংঘর্ষের সূত্রপাত ঘটিল তার পিছরে একটা চেপা উত্তেজনা অব্যাহত আছিল আর বিভিন্নজনের প্রতিক্রিয়া আছে আসাদুদ্দিন ওবেসির প্রতিক্রিয়া আছে তেও কৈছে যে ভারতীয় জনতা পার্টি এক প্রকার দরিদ্র নিষ্পেষিতর উপর এক প্রকার যে যুদ্ধ আরম্ভ করেছে ইসলাম ধর্মীয় বা সংখ্যালঘুর উপর যে এক শাস্তি দিছে এই প্রতিক্রিয়া আসাদুদ্দিন ওবেসির আর ইয়ার পূর্বেও দেখেছিল এই বুলডোজার শব্দ ইতিমধ্যে কৈছে যে উত্তর ভারত ইউপি এমপি এটা এই বুলডোজার শব্দ যথেষ্ট একটা চর্চিত শব্দ মুখে মুখে চর্চার শব্দ আর তার মাজতে জাহাঙ্গীরপুরীর বুলডোজার চলিছে জাহাঙ্গীরপুরীর এই ধরনের অবৈধ নির্মাণ কার্য যিখিনি অবৈধ নির্মাণ কার্য আছিল এই অবৈধ নির্মাণ কার্যবর ভাঙি পেলোৱা হয়েছে বিভিন্নজনের প্রতিক্রিয়া আছে আমি প্রতিক্রিয়া আপনার দেখাই যাব কিন্তু এই মুহূর্তে আমি পুনপটিয়া সম্প্রচার দেখাইছো অবশ্যই নিগম কর্মচারী জানা অনুসরি জানাইছে যে ঘর সমূহত নহয় অবৈধ উচ্ছেদ চলিব অবৈধ দখলের উপরতে উচ্ছেদ চলিব অবৈধ যিখিনি কনস্ট্রাকশন আছে তার উপরতে উচ্ছেদ অভিযান চলিব পুনপটিয়া সম্প্রচার আমি আপনার দেখাই গেছো তিনখনক স্ক্রিনত আমি দেখাইছো দিল্লির এই দৃশ্য আরক্ষী নিরাপত্তারক্ষী গিজ গিজাই আছে এফালে আমি দেখাইছো কি ধরনের তাত বুলডোজার চলিছে কি ধরনের গোটেই সেই অবৈধ নির্মাণ কার্যবর ভাঙি পেলোৱা হয়েছে তাত দোকান পোহার আছে সরু সরু স্ট্রাকচার্স আছে এই গোটেই ভাঙি পেলোৱা হয়েছে ভাই
কিছুমান পিছত আমি আপোনালোকৰ পুনপটিয়া কৈ আমাৰ সাংবাদিকৰ সৈতে আমি জহাঙ্গীৰপুৰৰ পৰা সংযুক্ত হম আৰু জলৈকে চাই এই দৃশ্যসমূহ বিভিন্ন কেমেৰাৰ এংগেলত আবদ্ধ হৈছে বিভিন্ন কেমেৰাই ধৰি ৰাখিছে লেন্সত এই দৃশ্যবোৰ ঠা খাই আছে মানুহেৰে গিজ গিজাই আছে আৰু ইয়াৰে অধিকাংশ হৈছে আৰক্ষী নিৰাপত্তাৰক্ষী প্ৰশাসনৰ লোক তেওঁলোকে যাতে পৰিস্থিতি নিয়ন্ত্ৰণত থাকে আইন শৃংখলা পৰিস্থিতিৰ যাতে উদ্ভৱ নহয় যিহেতু তাত অবৈধ নিৰ্মাণৰ বিৰুদ্ধে এই উচ্ছেদ চলিছে তাৰ বাবে দেখিছে গিজ গিজাই আছে ভালে সংখ্যক লোক তাত প্ৰশাসনৰ লোকৰ পৰা আৰম্ভ কৰি এয়া নিৰাপত্তাৰক্ষীৰ পৰা আৰম্ভ কৰি ভালে সংখ্যক লোক তাত উপস্থিত হৈছে এক প্ৰকাৰ ঠা খাই আছে গিজ গিজাই আছে অবৈধ সকলোখিনি কনষ্ট্ৰাকশ্যনৰ ওপৰত নিৰ্মাণ কাৰ্যৰ ওপৰত চলিছে প্ৰশাসনৰ হাতোৰা আৰক্ষীৰ শীৰ্ষ বিষয়ববীয়াসকল উপস্থিত আছে আৰক্ষীৰ শীৰ্ষ বিষয়ববীয়াসকলে তেওঁলোকে পৰিস্থিতি নজৰত ৰাখিছে গাঢ়াভাৱে নজৰ দিছে দৃষ্টি ৰাখিছে যাতে যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিব পৰা যায় আৰু ভালে সংখ্যক আমাৰ সাংবাদিকৰ দল তাত উপস্থিত আছে আমি বিভিন্ন ঠাইৰ পৰা আপোনালোকক সেই দৃশ্যসমূহ দেখুৱাইছোঁ কেইবাটাও দলে কেইবাটাও টীমে সাংবাদিকৰ আমাৰ এই দৃশ্যবোৰ আবদ্ধ কৰিছে পোনপটীয়াকৈ আমাক এই দৃশ্য প্ৰেৰণ কৰিছে আৰু লগতে আমি দেখুৱাইছোঁ জাহাংগীৰপুৰীত কি ধৰণে প্ৰশাসনৰ উচ্ছেদ অভিযানৰ সময়ছোৱাত আৰক্ষী নিৰাপত্তাৰক্ষী গিজ গিজাই আছে কোনো ধৰণৰ যেন সুযোগ এৰিব বিচৰা নাই আইন শৃংখলাজনিত পৰিস্থিতিৰ উদ্ভৱ হোৱাৰ বাবে কোনো ধৰণৰ যেন তাত আইন শৃংখলা পৰিস্থিতিৰ উদ্ভৱ যাতে নহয় তাৰ বাবে যেন সকলোখিনি কাঢ়া দৃষ্টি ৰাখিছে কঠোৰভাৱে চকু ৰাখিছে দিল্লী প্ৰশাসনে দিল্লী আৰক্ষীয়ে আচলতে পুৱাৰ ভাগৰে পৰা আজি এই ধৰণৰ আৰক্ষী নিৰাপত্তাৰক্ষীৰে গিজ গিজাই আছিল গোটেই জাহাংগীৰপুৰী অঞ্চলটো জাহাংগীৰপুৰী য'ত ভালেখিনি ইল্লিগেল কনষ্ট্ৰাকশ্যনছ তাত আছে এই গোটেইখিনিৰ ওপৰতে চলিছে প্ৰশাসনৰ হাতোৰা আৰু ইয়াতে এইডোখৰে সেই ঠাই য'ত 16 তাৰিখে হনুমান জয়ন্তীৰ সময়ছোৱাত হৈছিল ভয়ংকৰ সাম্প্ৰদায়িক সংঘৰ্ষ কেইবাজনো লোকক এতিয়া আটক কৰা হৈছে সোধা পোছা অব্যাহত আছে সময় এটা চমু বাণিজ্যিক বিৰতিৰ